বন্ধু-বান্ধৱীসকল আপোনালোকৰ হয়তো নিশ্চয় যেতিয়া বেমাৰ হয় তেতিয়া ডক্টৰৰ ওচৰত যায় আৰু ডক্টৰে কিছুমান দৰব দিয়ে যিবিলাক দৰব খালে আমাৰ ভাল হয় বেমাৰটো কিন্তু বন্ধু-বান্ধৱীসকল আমি যেতিয়া চৰ্দি কাহ তেনেকুৱা সৰু সুৰা কিছুমান বেমাৰ হয় সেইবিলাকৰ বাবে ওচৰৰ ফাৰ্মেচিত গৈ কিছুমান দৰব কিনি আনো আৰু সেইবিলাক দৰবৰ খালে আসলে আমি হেতু গম নাপাওঁ যে হেতু আসল নে নকল আৰু বন্ধু-বান্ধৱীসকল হেতুৰ ওপৰত চৰকাৰে এনে এটা নিয়ম বান্ধি দিছে যেটো নিয়মৰ বাবে আমাৰ যিবিলাক গ্ৰাহক আছো আমি যিবিলাকে দৰববিলাক কিনো ফাৰ্মেচিৰ পৰা সেইবিলাকৰ বাবে এটা সুখবৰ আছে আসলতে আৰু বন্ধু-বান্ধৱীসকল সেই সুখবৰটো এই ভিডিওটোৰ জৰিয়তে সবিশেষ জানিম নমস্কাৰ মই ভাগিছি সৈকে আপোনালোকক এই ইউটিউব চেনেললৈ স্বাগতম জনাই আজিৰ এই ভিডিওটো আৰম্ভ কৰো হক বন্ধু-বান্ধৱীসকল সাধাৰণতে আমাৰ যেতিয়া জ্বৰ চৰ্দি কাহ হয় তেতিয়া আমি ওচৰৰ ফাৰ্মেচিত গৈ কিছুমান টেবলেট বা তেনেকুৱা দৰব লৈ আহো যিবিলাকৰ জৰিয়তে আমাৰ ভাল হয় কিন্তু বন্ধু-বান্ধৱীসকল তেনে কৰাৰ আগত আপোনালোকে সাৱধান আৰু সতৰ্ক থাকিব কাৰণ বন্ধু-বান্ধৱীসকল বৰ্তমান সময়ত এনেভাৱে নকল দৰব বাহিব ধৰিছে ভাৰতত আৰু ভাৰত বৰ্তমান নকল দৰবৰ ক্ষেত্ৰত ৩ নম্বৰ স্থানত আছে সমগ্ৰ পৃথিৱীৰ ক্ষেত্ৰত আৰু সেই সমগ্ৰ পৃথিৱীৰ ৩ নম্বৰ স্থানত থকা নকল দৰবৰ বজাৰখনত কিমান আসলতে পৰিমাণৰ নকল দৰব থাকিব পাৰে ভাৰতৰ বজাৰত দৰবৰ বজাৰত হেতু আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে আৰু বন্ধু-বান্ধৱীসকল এটোৰ ওপৰত লক্ষ্য ৰাখি ভাৰত চৰকাৰৰ এটা বিভাগ যেটো বিভাগৰ নাম হৈছে ফাৰ্মাচিউটিকেল বিভাগ এই বিভাগটো এটা পদক্ষেপ লৈছে যেটোৰ জৰিয়তে গ্ৰাহকসকলৰ বাবে নকল দৰব আৰু আসল দৰব চিনাকি হোৱাত সুবিধা হ'ব আৰু তেওঁলোকে এটো কৰিব কিউআৰ কোডৰ জৰিয়তে আৰু কিউআৰ কোড থাকিব প্ৰত্যেকটো দৰবৰ ওপৰত আৰু গ্ৰাহকসকলে যিসকলে সেই দৰবটো কিনিব তাৰ সেই কিউআৰ কোডটো স্ক্যান কৰিয়ে হেতু আসল নে নকল ধৰিব পাৰিব আৰু এটো সম্পূৰ্ণৰূপে 1 এপ্ৰিল 2019 তাৰিখৰ পৰা যিবোৰ চৰকাৰী জন ঔষধি আসলতে ঔষধালয় আছে সেইবিলাকত প্ৰয়োগ হৈ যাব আৰু ইয়াৰ উপৰিও বাকি যিবিলাক ফাৰ্মেসি আছে যিবিলাক চৰকাৰী আন্ডাৰ নহয় সেইবিলাকৰ ওপৰত আসলতে 1 এপ্ৰিল 2020 ৰ ভিতৰত এটো কাৰ্যকৰী হ'ব আৰু 1 এপ্ৰিল 2020 ৰ ভিতৰত আমাৰ সকলোবিলাক দৰবৰ ওপৰত কিউআৰ কোড থকাটো অনিবাৰ্য হ'ব আৰু বন্ধু-বান্ধৱীসকল এই আপডেটটোৰ জৰিয়তে আমাৰ যিবিলাক গ্ৰাহক আছে আমি সকলোবোৰে আসলতে দৰবৰ গ্ৰাহক বুলি কলেও ভুল নহব আৰু সেইবিলাকৰ বাবে উপকৃত হ'ব আসলতে আৰু আপডেটটো আপোনালোকৰ ওচৰলৈ আনিলো যদি ভিডিওটো ভাল লাগিলে লাইক শেয়াৰ আৰু কমেন্ট কৰি দিবলৈ নাপাহৰিব মোৰ চেনেলটো যদি নতুনকৈ আহিছে সাবস্ক্ৰাইব কৰি দিব তেন্তে আজিলৈ মানে আকৌ লগ পাম বাই বাই